পেট্রোল ডিজেল হয়তো এটা সময়ত অতীত হৈ পৰিব অর্থাৎ কবলৈ বিচাৰিছো পেট্রোল ডিজেলত চলা গাড়ী সমূহ আৰু হয়তো অচিৰে ৰাজপথত এনেকুৱা গাড়ী চলিবলৈ আৰম্ভ হ'ব যি সম্পূৰ্ণ 100% ইথানলৰ ওপৰত চলে ইতিমধ্যে ইলেক্ট্ৰিক ভেহিকলছৰ কথা আমি জানো আৰু এতিয়া আমাৰ দেশত ইলেক্ট্ৰিক ভেহিকলছ চলাবলৈ বহুজনে আৰম্ভ কৰিছে আৰু ইলেক্ট্ৰিক ভেহিকলছে ইভিএ এখন ডাঙৰ বজাৰ এখন দখল কৰিবলৈ সক্ষম হৈছে কিন্তু এই মুহূৰ্তত যদি এখন এনেকুৱা গাড়ীৰ কথা কওঁ যি পেট্ৰল ডিজেল নহয় সম্পূৰ্ণৰূপে 100% ইথানলত চলিব হয় তেনেকুৱা এখন গাড়ীৰ এটা প্ৰটোটাইপ মডেল এটা মুকলি কৰিলে নিতিন গাডকাৰীয়ে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীয়ে গাড়ীখন হৈছে টয়োটা ইনোভাৰ এটা ভেৰিয়েণ্ট এটা মডেল ফ্লেক্স ইঞ্জিনৰ এটা মডেল আৰু এই ফ্লেক্স ইঞ্জিন যি 100% ইথানলত চলিব পাৰিব 50 से 60 हजार करोड़ रुपए भारत सरकार की बचत हुई तो देश में इथेनॉल की इकोनॉमी पेट्रोल को समाप्त करेगी जिससे प्रदूषण नहीं होता है जिससे गांव में रोजगार निर्माण होंगे किसान समृद्ध संपन्न होगा কোনো ধৰণৰ পেট্ৰল বা কোনো ধৰণৰ ডিজেলৰ প্ৰয়োজন নাই ই এনেকুৱা এখন গাড়ী যিয়ে যিটো মডেল হয় প্ৰটোটাইপ হয় ই এনেকুৱা ধৰণে নিৰ্মাণ কৰা হৈছে যি যেতিয়া গাড়ীখন চলিবলৈ আৰম্ভ কৰিব 100% ইথানলত চলা এখন গাড়ী ইথানল যি বায়'ফিউল যিয়ে এটা গ্ৰীণ ফিউল বুলি কোৱা হয় যিয়ে কোনো ধৰণৰ প্ৰদূষণ সৃষ্টি নকৰে এই গাড়ীখনে প্ৰথম যেতিয়া চলিবলৈ আৰম্ভ কৰিব তেতিয়া 60% ইলেক্ট্ৰিচিটি উৎপন্ন হ'ব আৰু বাকী 40% ইথানলত চলিব আৰু এই বিশেষ বাহনখন এই বিশেষ টয়োটা ইনোভাৰ ভেৰিয়েণ্টটো হৈছে পৃথিৱীৰ ভিতৰতে BS-6ৰ প্ৰথমখন এনেকুৱা ইলেক্ট্ৰিফাইড ফ্লেক্স ফিউল ভেহিকেল টয়োটা কিৰ্লোস্কৰ মটৰে ডেভেলপ কৰা এখন বা তৈয়াৰ কৰা নিৰ্মাণ কৰা এখন ভেহিকেল বৰ্তমান মডেল হিচাপে এই গাড়ীখন তৈয়াৰ কৰা হৈছে যি মডেল ইতিমধ্যে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নিতিন গাডকাৰীয়ে উন্মোচন কৰিছে আৰু এই মডেল উন্মোচন হোৱাৰ লগে লগে এতিয়া এটা এটা বিশেষ এই মডেলখনে পৰিৱৰ্তন এই আমাৰ যি গাড়ীৰ মাৰ্কেটখনত এটা বিশেষ পৰিৱৰ্তন আনিব বুলি ধাৰণা কৰা হৈছে ইতিমধ্যে যোৱা বছৰ কেন্দ্ৰীয় মন্ত্ৰী নিতিন গাডকাৰীয়ে এনেকুৱা এখন বাহন তেওঁ মুকলি কৰিছিল বা এনেকুৱা এখন বাহন তেওঁ ৰাইজৰ মাজলৈ উলিয়াই আনিছিলে যিখন টয়োটাৰে বাহন আছিলে যিখন টয়োটা মিৰাই ইভি যি ইলেক্ট্ৰিচিটিত চলে আৰু এই ইলেক্ট্ৰিচিটি হাইড্ৰজেনৰ পৰা উৎপন্ন হয় সেইখন বাহনৰ পিছত এইবাৰ এই নতুন ভেৰিয়েণ্টক লৈ নিতিন গাডকাৰীয়ে এতিয়া পুনৰ এটা চৰ্চা ৰাইজৰ মাজত দিছে বিশেষকৈ যিসকলে গাড়ীৰ চৰ্চা কৰি ভাল পায় বা যিসকলে গাড়ীৰ ফিউচাৰ কেনেকুৱা হ'ব কি ধৰণৰ ইন্ধনৰ ওপৰত আমাৰ ফিউচাৰৰ আমাৰ ভৱিষ্যতৰ গাড়ীবোৰ চলিব এইসকল কথাৰ যিসকলে খবৰ ৰাখে বা যিসকলে সচৰাচৰ চৰ্চা কৰে তেওঁলোকক আন এটা চৰ্চাৰ খোৰাক দিছে নিতিন গাডকাৰীয়ে এই গাড়ীখন মুকলি কৰাৰ লগে লগে ইথানল হৈছে এটা বায়'ফিউল আৰু নিতিন গাডকাৰী কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে প্ৰায় 2004 মানৰ পৰা তেওঁ কৈছে যে প্ৰায় 2004 মানৰ পৰাই তেওঁৰ এই ইথানলৰ আমাৰ যিহেতু আমাৰ পেট্ৰল আৰু ডিজেলৰ ওপৰতে সচৰাচৰ গাড়ীবোৰ আমাৰ চলে এই ডিপেণ্ডেঞ্চিটো এই নিৰ্ভৰশীলতা যদি আমি কমাই আনিব পাৰোঁ পেট্ৰল আৰু ডিজেলৰ বা খাৰুৱা তেলৰ ওপৰত তেনেহ'লে আমাৰ দেশৰ প্ৰায় 60,000 কোটি টকা আমি ৰাহি কৰিব পাৰোঁ আৰু এইখিনি কথা আগত ৰাখিয়ে 2004 চনমানৰ পৰা নিতিন গাডকাৰীয়ে এটা বিশেষ এটা মিছন আৰম্ভ কৰিছে